আপোনালোকৰ কাৰোবাৰ যদি পেট চাফা নহয় বা আপোনালোকৰ কাৰোবাৰ যদি কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে তেতিয়াহ'লে কি কৰিব লাগে তাকে মই মোৰ এই ভিডিঅ'টোত আজি আপোনালোকক ক'ম। মোৰো আছিলে কনষ্টিপেশ্যনৰ প্ৰব্লেম, মই কি কৰি ভাল পালোঁ তাকে আপোনালোকক আজি ক'ম। হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে অসমীয়া হাউচৱাইফ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালেই আছে। আজি মই এটা খুব বঢ়িয়া ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। আজি মই যিটো ভিডিঅ' লৈ আহিছোঁ সেই ভিডিঅ'টো ছাল আৰু চুলিৰ যত্নৰ বিষয়ে নহয়, আজি মই আপোনালোকলৈ লৈ আহিছোঁ আমাৰ শৰীৰ সম্বন্ধীয় এটা ভিডিঅ'। পেট চাফা কৰি ৰখাটো বহুত প্ৰয়োজন হয়, আমাৰ শৰীৰৰ পক্ষে বহুত ভাল হয় পেট চাফা কৰি ৰখাটো। বহুত মানুহৰ দেখা যায় যে কনষ্টিপেশ্যনৰ প্ৰব্লেম আছে, মোৰো আছিলে, মই নিজেই প্ৰমাণ পাইছোঁ। সেইকাৰণে মই ভাবিলোঁ এই টিপছটো আপোনালোকৰ লগতো ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰোঁ। কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকিলে গেছৰ প্ৰব্লেমটো বেছিকৈ হয়। কনষ্টিপেশ্যন ভাল কৰাৰ কাৰণে মই আজি আপোনালোকক এটা সাধাৰণ ঘৰুৱা দৰৱ বনাই দেখুৱাম, যিটো খাই মই মোৰ কনষ্টিপেশ্যনৰ প্ৰব্লেমটো কমাব পাৰিছোঁ, গতিকে আপোনালোককো জনাম। আৰু কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকিলে পাইলছৰ প্ৰব্লেমো আহি যায়, গতিকে মই এই দৰৱটো খাবলৈ আৰম্ভ কৰিলোঁ, তেতিয়াৰ পৰা এই সমস্যাটো একেবাৰে ভাল হৈ গ'ল। মাত্ৰ এবাৰ খোৱাৰ পাছতে 70% কম হৈ গ'ল, দুবাৰ খোৱাৰ পাছত 100% ভাল হৈ গ'ল। এই দৰৱটো আপোনালোকে সদায় বনাব পাৰিব, সদায় খাব পাৰিব, তাৰ পৰা একো ছাইড এফেক্টো নহয়, একো প্ৰব্লেমো নহয়, আৰু ভাল হোৱাৰ পাছতো আপোনালোকে খাব পাৰিব এই দৰৱটো। মই এতিয়া সপ্তাহত দুবাৰকৈ বা এবাৰকৈ খাই আছোঁ। পেটৰ প্ৰব্লেম থাকিলে বা পেট চাফা নহ'লে এই দৰৱটো আপোনালোকে বনাই খাব, একদম আপোনালোকে প্ৰমাণ পাব। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে, আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু আপোনালোকে এতিয়ালৈকে যদি মোৰ অসমীয়া হাউচৱাইফ চেনেলটো ছাবস্ক্ৰাইবেই কৰি লোৱা নাই তেতিয়াহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰো কৰিব। তে বলক ভিডিঅ'টো ষ্টাৰ্ট কৰক। এই দৰৱটো বনাবলৈ মই ল'লোঁ শিলিখাইয়া 6টা আৰু সৰু আলু 1টা। এতিয়া মই আলুটোৰ বাকলিটো গুচাই ল'ম। প্ৰথমতে আলুৰ বাকলিটো গুচাই লোৱাৰ পাছত মই এই গোটেইকেইটা বস্তু এতিয়া ধুই ল'ম। ধুই লোৱাৰ পাছত আপোনালোকক দেখুৱাই আছোঁ। এতিয়া মই এইকেইটা ধুই ল'লোঁ। ধুই লোৱাৰ পাছত আমাক লাগিব এটা খুন্দনা। এই খুন্দনাটোতে মই এই শিলিখা এটা এটা দি অলপ অলপ খুন্দি ল'ম। এনেকৈ থেতালি দিলেই হ'ব, বেছিকৈ গুড়া কৰিব নালাগে, এনেকৈ থেতালি দিলেই হ'ব। মই 6টা শিলিখা লৈছোঁ, দুজন মানুহে খাবৰ জোখাৰে। আপোনালোকে যদি বেছি মানুহে খাবলৈ বিচাৰে তেতিয়াহ'লে শিলিখাৰ পৰিমাণটো আৰু 2টা বঢ়াই ল'ব। ইয়াত দেখিছে মই আধা খুন্দা কৰিছোঁ শিলিখাকেইটা। ইয়াৰ পাছত মই এই আলুটো টুকুৰাকৈ কাটি ল'ম। এয়া কাটি ল'লোঁ। কাটি লোৱাৰ পাছত মই এটা কুকাৰ আনিছোঁ, কুকাৰটোতে গোটেইখিনি বস্তু দি দিছোঁ। এয়া অকণমান পানী দি দিছোঁ। এতিয়া এইটো মই বইল কৰিম, অকণমান পানী দি পেলাই 2টা বা 3টা চিটি দি পেলাই বইল কৰি ল'ম। এতিয়া মই সোৱাদ অনুসৰি ইয়াতে অকণমান নিমখ দি লৈছোঁ আৰু কুকাৰটো এয়া ঢাকোনখন বন্ধ কৰি মই সিজিবলৈ দিছোঁ। এতিয়া মই 2টাৰ পৰা 3টা চিটি অহালৈকে এইটো বইল হ'বলৈ দিম। তাৰ পাছত মই কেনেকৈ কি কৰোঁ আপোনালোকক দেখুৱাম। বইল হৈ গ'ল, এয়া 3টা চিটি মই দি ল'লোঁ। 3টা চিটি দি লোৱাৰ পাছত এতিয়া মই গেছটো যাবলৈ দিলোঁ। গেছটো যোৱাৰ পাছত এয়া দেখিছে শিলিখাৰ যিকেইটা গুটিকেইটা মই এতিয়া উলিয়াই লৈছোঁ। ইয়াৰ পাছত এতিয়া ফ্লেমটো অন কৰি লৈছোঁ। অন কৰি লোৱাৰ পাছত এখন কেৰাহী তুলি দিছোঁ। কেৰাহীখন এতিয়া অলপ গৰম হৈ লওক। এতিয়া এয়া কেৰাহীখন গৰম হৈ গ'ল। কেৰাহীখন গৰম হৈ যোৱাৰ পাছত মই এতিয়া অকণমান মিঠাতেল দি লৈছোঁ। মিঠাতেল একদম এচামুচমান দিব লাগিব। আৰু এতিয়া এয়া মিঠাতেলখিনি গৰম হৈ গ'ল। মিঠাতেল গৰম হৈ যোৱাৰ পাছত মই এয়া আনিছোঁ কেইটামান পাঁচফোৰণ। পাঁচফোৰণ দি পেলাই মই তেল মাৰিছোঁ এতিয়া। এতিয়া মই এয়া বইল কৰা শিলিখা আৰু আলু কেইটুকুৰা ইয়াতে দি দিছোঁ। গোটেইখিনি দি লোৱাৰ পাছত এতিয়া মই অকণমান লৰাই দিছোঁ এয়া। মই ইয়াত বেছি তেল দিয়া নাই, সেইকাৰণে অকণমান ঘনাই লৰাব লাগে, আৰু তেল ইয়াত বেছি আপোনালোকেও নিদিব। আৰু এতিয়া মই এয়া আলু কেইটুকুৰা ভাঙি দিছোঁ।
ইয়াত এতিয়া মই এয়া বইল কৰা যিটো পানী থাকি গৈছিলে সেই পানীখিনিকে ইয়াতে দি দিছোঁ। এই বইল কৰা পানীটো আপোনালোকে পেলাই নিদিব, এই পানীটোৱে আপোনালোকে ইয়াতে দি পেলাই উতলাব লাগিব, কাৰণ সেই পানীখিনিতে মেডিচিনটো গোটেই গুণখিনি আছে, সেইকাৰণে সেই পানীখিনি পেলাই দিব নালাগে। আৰু এতিয়া মই ইয়াতে দি এয়া দেখিছে আলুকিটুকুৰ অকণমান ভাঙি ভাঙি দিছোঁ। আপোনালোকে যদি আলু খাই বেয়া পায় তেতিয়াহ'লে আলুৰ পৰিমাণটো আপোনালোকে কমাই দিব পাৰে। এতিয়া মই অকণমান লৰাই পেলাই 10 মিনিটমান লো ফ্লেমত উতলাম, এনেকৈ ঢাকনখন মাৰি দিলোঁ। এতিয়া 10 মিনিটমান উতলক, উতলাৰ পাছত এইটো ৰেডি হৈ যাব। এয়া দেখিছে 10 মিনিটৰ পাছত এয়া ৰেডি হৈ গ'ল, সম্পূৰ্ণ হৈ গৈছে মেডিচিনটো। এতিয়া মই এটা বাউললৈ এই মেডিচিনখিনি কাঢ়ি ল'ম। আপোনালোকে যেতিয়া এই মেডিচিনটো বনাব তেতিয়া আপোনালোকে এনেকুৱা অকণমান গ্ৰেভিকৈ বনাব। গ্ৰেভিকৈ বনালে কি হ'ব, খাবলৈ অকণমান টেষ্টি হ'ব, নহ'লে আপোনালোকে খাই পেলাই টেষ্টটো ইমান ভাল নাপাব জুলীয়া কৰিলে, সেইকাৰণে অকণমান গ্ৰেভিকৈ বনালে খাবলৈ ভাল পাব। এয়া মেডিচিনটো ৰেডি হৈ গ'ল, এতিয়া কেনেকৈ খাব লাগে কি কৰিব লাগে সেইখিনি আপোনালোকক কৈ আছোঁ। এইটো কনষ্টিপেশ্যনৰ দৰৱ তৈয়াৰ হৈ গ'ল এতিয়া, আৰু এইটো দেখিছে ধোঁৱা বলি আছে একদম গৰম গৰম। এই কনষ্টিপেশ্যনৰ মেডিচিনটো আপোনালোকে কেনেকৈ খাব সেইটো এতিয়া মই আপোনালোকক জনাম। এইটো আপোনালোকে ৰাতিপুৱা যেতিয়া ভাত খাব, ভাতৰ লগত আপোনালোকে সানি সানি এইটো খাব। আপোনালোকে যিখিনি ভাত খায় সেই গোটেইখিনি ভাতেই যে এই মেডিচিনটোৱে খাব লাগিব তেনেকুৱা নহয়, আপোনালোকে ইমান কেইটামান ভাত, এচামুচমান ভাত আপোনালোকে এই মেডিচিনটোৱে সানি খাব, আৰু বাকীখিনি ভাত আপোনালোকৰ ঘৰত যিটো ৰেচিপি বনায় সেই ৰেচিপিৰে সৈতে খাব পাৰিব। কিন্তু প্ৰথম আপোনালোকে 2-4 ঘোঁহামান ভাত এই মেডিচিনটোৱে সানি খাব। 2-3জনে এইখিনি খাব পাৰিব, আপোনালোকে বেছিকৈও নাখাব। আৰু এইটো খাবলৈ ইমান টেষ্টি নহয় মই আপোনালোকক আগতেই কৈ দিছোঁ, কাৰণ এইটো শিলিখাৰ বস্তুহে, গতিকে শিলিখাটো কেনেকুৱা খাবলৈ আপোনালোকে সকলোৱে জানে, তিতা কেহা, গতিকে ইয়াৰ টেষ্টটো অকণমান তিতা কেহা আহে। এতিয়া মই আপোনালোকক অকণমান এনেই খাই দেখুৱাইছোঁ, ইয়াত অকণমান কেহা কেহা হয় কিন্তু একেবাৰে টেষ্ট নথকা নহয়, টেষ্ট এটা আছে, খাই ভালেই পাব, আপোনালোকে বনাই খাই চাব। কিন্তু খাবলৈ ইমান বেছি বেয়া নহয়, খাব পাৰিব আপোনালোকে। মেডিচিন বুলি খাব আপোনালোকে, দৰৱ বুলি খাব, আৰু এই দৰৱটো খাই আপোনালোকে আপোনালোকৰ কনষ্টিপেশ্যন দূৰ কৰিব পাৰিব। আৰু যিসকলৰ কনষ্টিপেশ্যন খুব বেছিকৈ হয় এই মেডিচিনটো খালেও যদি ভাল নহয় আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈ ট্ৰিটমেণ্ট কৰিব। এই মেডিচিনটো মই খাইছোঁ, মই প্ৰমাণ পাইছোঁ, সেইকাৰণে আপোনালোককো জনাইছোঁ। মোৰ সেইটো প্ৰব্লেম আছিলে, মই ওচৰৰ বাইদেউ এগৰাকীক এনেই কথাৰ প্ৰসংগতে কথাটো ওলাওঁতে বাইদেৱে মোক এই মেডিচিনটো শিকাই দিলে, আৰু তেওঁলোকৰ ঘৰতো তেওঁলোকে কনষ্টিপেশ্যন হ'লে এই মেডিচিনটো খায় বুলি ক'লে, আৰু সেইকাৰণে মই এবাৰ ট্ৰাই কৰি চালোঁ। যেতিয়াই মই প্ৰথমবাৰ খালোঁ তেতিয়াই মোৰ কনষ্টিপেশ্যন 70%ে কম হৈ গৈছে, সেইকাৰণে মই ভাবিলোঁ মই আপোনালোকৰ লগতো এই মেডিচিনটো শ্বেয়াৰ কৰোঁ, কাৰণ আপোনালোকৰ কাৰোবাৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম থাকিব পাৰে, যদি আছে এই মেডিচিনটো খাই ভাল কৰিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিব, আৰু আপোনালোকে মোৰ অসমীয়া হাউচৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ লগতো মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিবচোন। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, নতুন এটা ভিডিঅ'ৰ সৈতে, নতুন এটা টিপছ ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিম। তেতিয়ালৈকে নমস্কাৰ, আজিলৈ আহোঁ।